এতিয়া বস তুমি এটা কথা কোৱাচোন, মই যে কালি শিকাইছিলো তোমাক, তোমাৰ মাৰ মাক তোমাৰ কোন হয়? কি? তোমাৰ মাৰ মাক তোমাৰ কোন হয়? কি? তোমাৰ মাক মাৰ মাকক তুমি কি বুলি মাতা? নাই। আৰু তোমাৰ মাৰ দেউতাকক তুমি কি বুলি মাতা? ভালকে কেয়াৰফুলি শুনা, ভালকে কথা নহয়। তোমাৰ মাৰ দেউতাকক, তোমাৰ মাৰ দেউতাকক, তোমাৰ মাৰ দেউতাক তোমাৰ কোন হয়? কি হয় তোমাৰ মাৰ দেউতাক কোৱাচোন মনে মনে, নহয় ডাঙৰকে কোৱা, ডাঙৰকে কোৱা। বিষ্ণু মইনা চাই থাকে কিন্তু, ভালকে সুধিলে কব লাগে। তোমাৰ মাৰ দেউতাক তোমাৰ কোন হয়? কথাটো শুনা, তোমাৰ মা তোমাৰ দেউতাৰ, এইবাৰ দেউতাটো, তোমাৰ দেউতাৰ দেউতাক তোমাৰ কোন হয়? হলিনাথ। হলিনাথ তোমাৰ কোন হয় আকৌ? ডাঙৰকে কোৱা, ককা। অ'কে, ভেৰি গুড। এতিয়া তোমাৰ তোমাৰ দেউতাৰ মাক তোমাৰ কোন হয়? তোমাৰ দেউতাৰ মাক, তোমাৰ দেউতাৰ মাকৰ কথা কৈছো, তোমাৰ দেউতাৰ মাকৰ নামটো কি? ৰীণা। ৰীণা তোমাৰ কোন হয়? কোন হয়? বিষ্ণু মানে চাইছা কিন্তু, কোৱা, হাঁহে কেলে লোৱা, পঢ়োতে হাঁহিব নাপায়, কোৱা আইতা, কৈয়ে দিলো মই। ৰীণা তোমাৰ কোন হয়? ডাঙৰকে কোৱা, আইতা। অ'কে, হ'ব বাৰু, আৰু কথাটো শুনা ক্লিয়াৰলি, কৃষ্ণ মইনা, আৰু এটা এটা কথা কোৱা, তোমাৰ মাৰ ভনীয়েক তোমাৰ কোন হয়? চুপিয়া কোন হয় আকৌ? মাহী। তোমাৰ মাৰ ভায়েক তোমাৰ কোন হয়? তোমাৰ মাৰ, ভালকে শুনিলেহে গম পাবা, তোমাৰ মাৰ ভায়েক তোমাৰ কোন হয়? তোমাৰ মাৰ ভায়েক, মোৰ মাৰ ভায়েক, ভায়েক কোন হয়? কৰুণা কোন হয় তোমাৰ আকৌ? মামা বুলি কবা, তোমাৰ কোন হয় সুধিছো, মই নামটো সুধা নাই, এইটো গম পালা। আৰু তোমাৰ দেউতাৰ ভায়েক তোমাৰ কোন হয়? মোৰ দেউতাৰ ভায়েক নাই মৰা, তোমাৰ দেউতাৰ ভায়েক এটা, সেই কালি যে চাইছিলা তুমি মইনাজনী যে, সেই মইনাজনীয়ে কিমান ধুনীয়া ফটো মাৰিবলৈ কয় দেখিলা নাই তুমি? অকণমানি মইনাজনী যে, কিচেনত কাম কৰাটো চাবলৈ হয় যদি এটা কথা ক'ব লাগিব, কোৱা। তোমাৰ দেউতাৰ, ভালকে ক্লিয়াৰ ক্লিয়াৰকে শুনা, তোমাৰ দেউতাৰ ভায়েক কোন হয়? দেউতাৰ ভায়েক কোন হয়? হলি। দেউতাৰ ভায়েক হলি নহয়, হলিন ককাহে, দেউতাৰ ভায়েক কোন হয় সেইটো কোৱা। কোন? ভাস্কৰ। তোমাৰ কোন হয় সুধিছো, নামটো শুক কৈছা কিয় তুমি, কোৱা তোমাৰ কোন হয়? ভালকে কোৱা, খুৰা, আকৌ হাঁহিব নালাগে নহয়, কৃষ্ণ মইনা, কৃষ্ণ মইনা, এতিয়া এতিয়া আৰু এটা কথা কোৱা, তোমাৰ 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 কি সুধিম এতিয়া, শেষেই হলা আৰু নাই, পাছত আৰু বাকীখিনি যে তুমি পিছত শিকিবা, অ'কে, অ'কে, চাম ইমান হাঁহি উঠিব পাছত চাম দেই। এতিয়া তুমি আপেলটো, আপেলটো শেষ নকৰিলে চোৱা, এইটো আপেলটো এটা এইফালে নকৰিলে, মোহাৰি কিয় দিলা, গোলকে আঁকিব লাগে, এতিয়া আঁকা, অ'কে, এইডাল পেঞ্চিল, এইডাল এইডাল পেঞ্চিল, এইটো ডাষ্টাৰ, পটাপট কৰা, অ'কে অ'কে অ'কে, বন্ধুক থোৱা। Dab, dab.